ايه ده গেলি কেছটো ল'ম, মানে কঠোৰতমৰ পৰা কঠোৰতম শাস্তি দিম। যি দোষীসকলে যিখিনি এইটো কামটো কৰিছে তেওঁলোকৰ ওপৰত আমি আটাইতকৈ ষ্ট্ৰংগেষ্ট একশ্যনটো আমি ল'ম। আপুনি প্ৰাথমিক তদন্তত কি পাইছে? প্ৰাথমিক তদন্তত আমি পাইছোঁ যিখিনি মোক এছ পিয়ে অলৰেডি মোক ব্ৰিফ কৰিলে। মই জাগালৈ যোৱা নাই, জাগালৈ মই গৈ আছোঁ এতিয়া। তাত গ'লেহে মই সম্পূৰ্ণ পিকচাৰখন ক্লিয়াৰ হ'ব। ইয়াত মই যিটো গম পাইছোঁ, আঠজনমান ল'ৰা গৈ আছিল এইফালে কাবাডী খেলা চাই, এখন গাঁৱত, গাঁৱৰ আহতগুৰি গাঁৱৰ মাজেদি গৈছিলে। তাত অলপ সময়ৰ আগতে, মানে যোৱাকালি অকণমান সময়ৰ আগতে তিনিটা গৰু চুৰি হৈছিলে। তো মানুহখিনি উত্তেজিত হৈ আছিলে। এই ল'ৰাকেইজনক, সাতজন ল'ৰাক তেওঁলোকে গৰু চুৰ বুলি সন্দেহ কৰি তাতে বান্ধি থৈ মাৰপিট কৰিছে। তো মাৰপিট কৰাৰ পিছত পুলিচ গৈছিলে ৰাতি। পুলিচ যাওঁতে পুলিচকো এটেক কৰিছে, পুলিচৰ গাড়ীও ভাঙিছে। তো পিছত ৰাতিপুৱা আমাৰ ৰিইনফৰ্চমেণ্ট পাৰ্টি গৈছিলে, সৰহকৈ পুলিচ গৈছিলে, তেওঁলোকক আমি উদ্ধাৰ কৰি আনিছোঁ। তাৰে ইতিমধ্যে এজনৰ মৃত্যু হৈছে আৰু বাকী দুজন জখম হৈ আছে। তো এই সংক্ৰান্তত আমাৰ অলৰেডি দুখন এফ আই আৰ হৈছে আৰু এফ আই আৰ আহিব। আমি কেছ ৰেজিষ্টাৰ কৰিম আৰু আমি লিগেলি একশ্যন ল'ম। কোনো দোষীকে আমি সাৰি যাবলৈ নিদিওঁ। হয়, কেছ ৰেজিষ্টাৰ হ'ব। অলৰেডি আমি এফ আই আৰ লৈছোঁ। যিসকলে পুলিচৰ ওপৰত হাত দিছে বা প্ৰশাসনৰ ওপৰত হাত দিছে তেওঁলোকৰ এগেইনষ্টত আমি কেছ ৰেজিষ্টাৰ কৰিছোঁ। আমাৰ ভিডিঅ' ফুটেজ আছে। প্ৰত্যেকজন মানুহক চিনাক্ত কৰি আমি প্ৰত্যেকজন মানুহক কঠোৰতমৰ পৰা কঠোৰতম শাস্তি দিম। কোনো সাৰি যাব নোৱাৰি। ক'ব পৰা হোৱা নাই, কাৰণ ৰাতিৰ কথা আৰু গোটেই ঘটনাখিনিতো ল' এণ্ড অৰ্ডাৰতে বিজি হৈ আছিলে পুলিচখিনি। সেইখিনি তদন্ত চলিব, চলি আছে, পিছতহে আমি ক'ব পাৰিম তেওঁলোকে সঁচাকৈ জড়িত আছিলে। গৰু চুৰিৰ লগত জড়িত হওক নহওক, কিন্তু কাৰো আইনটো হাতত লোৱাৰ অধিকাৰ কাৰো নাই। কোনেও আমি দোষীক কিছুমানক চিনাক্ত কৰিছোঁ আৰু অলৰেডি ফুটেজ কিছুমান আমাৰ হাতত অলৰেডি আহি পাইছে। তো সেইখিনিৰ ওপৰত আমি আইনমতে একশ্যন ল'ম। ঠিক আছে।